জম সরিয়ালি জুয়াবত তোমাক দেখা পম আজি তোমাৰ ইঞ্জিনিয়াৰিঙৰ ৰিজাল্ট দিব নহয়, আজিৰ পৰা তোমাৰ পঢ়া কাম শেষ, নতুন জীৱন আৰম্ভ হব নহয়, এনেকৈ হৈ থাকিলে হব নেকি? উঠা উঠা, তামাম মিঠাই খুৱাব লাগিব। ঘড়ীটোৱে কোৱা মতে ছাৰে মৰ্নিং ৱাক কৰি আহি পাব হৈছে। তাৰমানে কিনো? বাপেৰৰ মূৰটো। তাৰমানে আপুনি মোক গালি দিছে? গালি নিদি কি, চুমা খাব লাগে হা, চুমা খাব লাগে। মই যেনেকৈ ছাৰ বাইদেউ আৰু সিদ্ধু বাবাক দেখিলে গুড মৰ্নিং বুলি কওঁ, ঠিক তেনেকৈ, বুজি পালি নহয়? এটা কথা আকৌ, অকল ছাৰ বাইদেউ আৰু সিদ্ধু বাবা গুড মৰ্নিং ক'লে নহব, মোকো ক'ব লাগিব, হা, বুজি পালি নে নাই? আৰু এনেকৈ চাহ কাপ দি যে চক খোৱালি মোক, এনেকুৱা আৰু যদি পিছত কৰ নহয় তেতিয়া একে ধাক্কাই তোক খৰকত বুলি কৈছিলি, ৰূপহী, হা, একে ধাক্কাই একেবাৰে সেই ৰূপহী পাই যাবি, আৰু ৰূপহীত একেবাৰে ৰূপৰ জেউতি পেলাই থাকিবি। এনেকৈ মুখৰ পৰা তহঁতকো চাই আছো যে, হা, মই যিবোৰ কথা শিকালো সেইবোৰ মনত আছে নে নাই? মানে এই ঘৰৰ যিটো নীতি নিয়ম আছে সেইটো মই যেনেকৈ ফলো কৰো সেইটো তয়ো ফলো কৰিব লাগিব, নহলে একে ধাক্কাই কি ৰূপহী। ল এখন শিক্ষা দিওঁতে দিওঁতে চাহ কাপ ঠাণ্ডাই হৈ গ'ল, ভিতৰত ভালকৈ গৰম কৰ। এই জধা মূৰ্খবোৰক বাৰু নিজৰ খাই কিমান শিকাম। আচ্ছা, এই সিদ্ধান্ত কোট জগিঙৰ পৰা অহাই নাই নেকি? নাই, অহা নাই নেকি? আচ্ছা, তই এটা কাম কৰ, ফনিক মা মতা বুলি কওঁগে যা। ঠিক আছে। ¶¶
মইটো কেতিয়াও ইঞ্জিনিয়ার হোৱা সপোন দেখা নাছিলোঁ কিন্তু আজি মোৰ ইঞ্জিনিয়ারিংৰ ফাইনাল ইয়াৰৰ ৰিজাল্ট দিব কাৰণ হেয়া দেউতাৰ সপোন আছিল তোমাক লৈ তেওঁৰ বহুত সপোন আছিল কিমান বার কইছো যে দুদা লেকেলায় কানত সময় নলবি ফোনে তোক মই শেষবারের কারণে কইছো এখন কান সদায় খোলা রাখিবি হয় স্যার কি হল নহয় স্যার সরি স্যার এও গাধুই উলাল না নাই বাইদেউ বাইদেউ কেতিয়াবা উলালে সিদ্ধান্ত বাবু উলাই গৈছে সিদ্ধান্ত হয় আহিছে গুড মর্নিং দেউতা গুড মর্নিং আহা আজি পিছে কিমান দৌড়িলা আজি আজি মানে তিনি তিনি প্লাস তিনি ছয় ভেরি গুড কিপ ইট আপ দেখিছ ইজ মাই পারফেক্ট সান আই এম প্রাউড অফ হিম কি হল নাই নাই দেউতা একো নাই আহা বহিবা দেউতা নবহো ভিতরলে গৈ ফ্রেশ হও গৈ নেকি সো Today is a very crucial day for you. আজি তোমাৰ ৰিজাল্ট দিব, isn't it? হয় দেউতা। তো what next? পঢ়া-শুনা শেষ কৰি কি কৰিম বুলি ভাবিছা? মই মানে দেউতা এতিয়ালৈকে Anyway, তুমি কি কৰিবা অলৰেডি মই ডিসাইড কৰি থৈছো। In fact, তুমি মোক প্ৰমিজ কৰিছিলা যে তোমাৰ ৰিজাল্টৰ পিছত তুমি মোৰ মতে কাম কৰিবা। আজিলৈকে হেটোৱেটো কৰি আহিছো। কিবা কলা? নাই দেউতা, মানে আপুনিও মোক প্ৰমিজ কৰিছিলে। মোৰ ৰিজাল্ট ভাল হলে মই বিচৰা বস্তুটো আপুনি দিব বুলি। Is it? ঠিক আছে, আগতে ৰিজাল্টটো আউট হবলৈ দিয়া। এটা কাম কর তুমি ফ্রেস হয়ে লওয়া ব্রেকফাস্ট টেবিলত লগ পাম আর অকমান পলম হলে দিলে অনিমেষ ক এই গুড মর্নিং তোক বোলে রাতিপুৱা গার্গে মেসেজ করেছিলে তই রিপ্লাই নিদিলি অহ একদম পাহরিল জানই নহয় আমার ঘরত যে বছর আর্মি রুল চলে টাইমর অলপ ইফাল ইফাল হলে সব খেলিমেলি হয়ে যায় জানো জানো আজিও চাগে পিছফালত ৱাৰেডি ওলাই জগিং কৰিলি গাৰ্গে কৈছো মই বাৰু বাদ দে কথা ওলাই আহিবি ন ৰিজাল্ট ল'বলৈ নাযাওঁ ঘৰতে ৰিজাল্টটো চাম ঐ তই ওৱানা বৰ টেনচন হৈছে তোৰ ভাল হ'ব বিকাৰ টেনচন খাইছ তই হ'ব বাৰু মই যাম অলপ দেৰিকৈ ঐ শুনচোন গাৰ্গীক তই এটা ফোন কৰিবি নহ'লে তাই এনেই চেণ্টি ফালি মোক ফোন কৰি থাকিব হ'ব দে বাই আহিবি কিন্তু ঠিক আছে দে বাইদেউ আপুনি সদায় ৰাতিপুৱা এই চাহ কাপ কিয় বনায় মই বনালে কিবা বেয়া হয় নেকি নহয় অ' ব্ৰেকফাষ্টৰ চাহ কাপ মই বনালে খাই ভাল পায় সেইকাৰণেহে ঐ তই বাচন ধুবলৈ থ মিনি আছে নহয় যা টেবুলখন চাফা কৰগে ঠিক আছে আৰে সিদ্ধু বাবা কি হল কিবা বিশেষ কথা আছে যেন পাওঁ মা মোৰ মাজে মাজে তোমালৈ বৰ দুখ লাগে জানা কিয় বা তুমি যে দেউতাৰ নিচিনা নিৰহ মানুহ এজনৰ লগত কেনেকৈ আছা নহয় মা তুমি বুলিয়ে পাৰিছা কিন্তু সিদ্ধান্ত বাবা তেনেকৈ ক'ব নাপায় নহয় তেওঁৰ কথা কিয় এনেকৈ ভাবিছা তেওঁ তোমাক কি দিয়া নাই তুমি যি বিচাৰিছা সকলোখিনিয়েতো দিছে দিছে মই নাই দিয়া বুলিতো কোৱা নাই কাজ পেঞ্চিল বিচাৰিছিলোঁ দহটা পাৰ্কৰ পেন আনি দিছে বাইক এখন বিচাৰিছিলোঁ গাড়ী এখন আনি দিছে কিন্তু মই বিচৰা বস্তুটো ক'ত তেওঁৰ মতেহে দিছে আমিতো তেওঁৰ মতেই চলি আছো আমাৰতো নিজস্বতা বুলি বস্তুৱে নাই সিদ্ধান্ত তুমি কি ক'ব বিচাৰিছা বাইদেউ কাজু আৰু খিচমিচখিনি দি দিম নে নালাগে মই দিম তই ভালকৈ থৈ যা আৰু শুন তুমি ভালদৰে জানা মা মইতো কেতিয়াও ইঞ্জিনিয়াৰ হোৱা সপোন দেখা নাছিলোঁ
কিন্তু আজি মোৰ ইঞ্জিনিয়াৰিঙৰ ফাইনেল ইয়াৰৰ ৰিজাল্ট দিব কাৰণ সেয়া দেউতাৰ সপোন আছিল তোমাক লৈ তেওঁৰ বহুত সপোন আছিল আৰু এতিয়াও আছে তোমাক তেওঁ কিমান মৰম কৰে আৰু ভাল পায় সেইটো মইহে দেখিছোঁ আমাৰ বিয়াৰ 10 বছৰৰ পিছত তুমি আমাৰ মাজলৈ আহিছিলা সেইদিনা মানুহটো বলিয়াৰ দৰে হৈ পৰিছিল তোমাক বুকুৰ মাজত থ'ব নে মূৰৰ ওপৰত থ'ব ভাবিয়ে পোৱা নাছিল আৰু তুমি আমাৰ ঘৰখনৰ নয়নৰ মণি হৈ পৰিলা তেখেতৰ সকলো আশা আকাংক্ষা তোমাৰ মাজতে সীমিত হৈ পৰিল তুমি দুখ পালে তেখেতে কষ্ট পাইছিল তোমাক কোনোবাই বেয়াকে ক'লে তেখেতৰ চকু পানী ওলাইছিল পৃথিৱীৰ সমস্ত সুখ তোমাক দিবলৈ চেষ্টা কৰিছে আৰু আজি তুমি ইমান ডাঙৰ হৈ গ'লা যে তেখেতৰ বিষয়ে নহয় মা মই মানে তোমাক বুজাব বিচাৰিছো যে মোৰো এটা মন আছে মোৰ মনটোও কিবা বিচাৰিব পাৰে তুমি মনে বিচৰা কোনো কথাই তেখেতে বা মই গুৰুত্ব নিদিয়াকে থকা নাই তেনে ক্ষেত্ৰত আৰুনো কি মই তোমাক কথা এটা মনত পেলাই দিওঁ মা তোমাৰ নিশ্চয় মনতে আছে মই পাছ কৰাৰ পাছত দেউতাৰ মতে মই কাম কৰিম বুলি প্ৰমিছ কৰিছিলো আৰু দেউতা মোক প্ৰমিছ কৰিছিল যে মই বিচৰা বস্তুটো দেউতা মোক দিব অঁ মনত আছে কি লাগেনো তোমাক সেইবোৰ মই পাছত কম কিন্তু ডাঙৰ কথাটো হ'ল দেউতা নিজৰ প্ৰমিছটো পাহৰিছে তুমি মনত পেলাই দিবা ঠিক আছে কি যে হ'ব ল'ৰাটো এই অৰবিন্দ চলিহাই যদি জীৱনত কাৰোবাক কেতিয়াবা কথা দিছে তেন্তে হাজাৰ ভুল বুলি জনাৰ পিছতো সেই কথাৰ পৰা পিছুৱাই অহাৰ ৰেকৰ্ড কিন্তু নাই সেইকাৰণে মই বিচাৰোঁ মোৰ ল'ৰায়ো সিদ্ধান্ত তুমি যদি জীৱনত কেতিয়াবা কাৰোবাক কথা দি আহা তেন্তে জীৱন দি হ'লেও কথা ৰাখিহে এৰিবা মাইণ্ড ইট কি হ'ল কিবা ক'বা নাই নাই দেউতা তুমি কি চৰাই নিচিনাকে চিকুটি চিকুটি খাই আছা ৰুটিখন ডাঙৰকে চিঙা চিঙা ডাঙৰকে চিঙা এতিয়া বেছিকৈ ভাজি লোৱা লোৱা মুখত ভৰোৱা ভৰোৱা এতিয়া ভালকে চুবোৱা চুবোৱা তেতিয়াহে গাত শক্তি পাবা মই উঠো তোমালোকে খোৱা তুমি শেষ কৰি খাবা তোমাক কৰা প্ৰমিছ মোৰ মনত আছে কিন্তু মোৰ চৰ্তকেইটা নাপাহৰিবা প্ৰথম 5 জনৰ ভিতৰত পজিচন পালেহে কিন্তু দেই ফনি দে ফাইলটো লৈ আহ বাবা খোৱাখিনি শেষ কৰা কি হ'ল সিদ্ধান্ত ৰিজাল্ট কি হ'ল মা এয়া অসম্ভৱ ক'ৰবাত নিশ্চয় কিবা এটা ভুল হৈছে তাৰ মানে মা ফোনটোৰ আকৌ কি দুখ ফোনটো নধৰা কিয় যদি প্ৰথম 5টাৰ ভিতৰত পজিচন নাপাওঁ কি বুলি ক'ম মই এতিয়া আৰে সেইটো কিবা ডাঙৰ কথা হ'ল নেকি সেইফালৰ পৰা সুধিব হেল্ল' তাৰপিছত তুমিও ক'বা হেল্ল' তোমাৰ ভালনে তাৰপিছত সেইফালৰ পৰাও ক'ব ভালেই তোমাৰ এনেকুৱা কথা বতৰা আৰম্ভ হ'ব ধৰা ধৰা ধেত তেৰি এনেই মূৰটো গৰম হৈ আছে আৰু ই কামুৰিবলৈ আহিছে যা বুলি কৈছো নহয় বাবা 11টা বাজি মোৰ হ'ল ৰিজাল্ট দিব এতিয়া যা বুলি কৈছো নহয় যা
স্কোরবোর্ডটো ঠিকই আছে হাউ ক্যান ইট বি পসিবল ইট ইজ ইম্পসিবল কি হল সিদ্ধান্ত রিজাল্ট কি হল মা এয়া অসম্ভব কৰবাত নিশ্চয় কিবা এটা ভুল হৈছে তার মানে মা মই আপোনালোকক কিয় মাতি পুতিছো আপোনালোকে নিশ্চয় বুজি পাইছে সো আই ওয়ান্ট ইয়োর কোঅপারেশন এইটো ফাইনেন্সিয়াল ইয়াৰত মই আপাৰ সমৰ প্ৰজেক্টৰ কাম আৰম্ভ কৰিব বিচাৰো এজ পাৰ ইয়োর ৰিপৰ্ট ফেক্টৰী কাম অলমোষ্ট 80% কমপ্লিট হৈছে গতিকে বাকীখিনি কমপ্লিট কৰোঁতে নিশ্চয় বিশেষ একো অসুবিধা নহ'ব বাট ডোন্ট কম্প্ৰমাইজ উইথ কোৱালিটি আজিৰ মিটিংখনৰ ভাইটেল পইণ্টটো হ'ল এই প্ৰজেক্টটো হেণ্ডেল কৰিব মোৰ একমাত্ৰ ল'ৰা সিদ্ধান্ত চলিহে আজি তাৰ ছাত্ৰ জীৱনৰ শেষ দিন আৰু আজি এক্সকিউজ মি ইয়েছ হোৱাট আৰ ইউ চিয়'ৰ মা অ' মা এবাৰ মোৰ মুখলৈ চোৱাচোন দেউতাৰ সপোনবোৰ থানমান হৈ যাব কেতিয়াও নহয় মা কৰবাত কিবা ভুল হোৱা হলে মই জানো ফাৰ্ষ্ট ক্লাছ ফাৰ্ষ্ট পজিচন পাওঁ কিন্তু অ' মা মই ফাৰ্ষ্ট ক্লাছ ফাৰ্ষ্ট পজিচন পাইছো আনবিলিভেবল ইজন্ট ইট কি সিদ্ধু বাবা ফাৰ্ষ্ট হৈছে ফনি যাচোন ৰাতিপুৱা যে পায়সখিনি বনাইছিলি এতিয়া উলিয়াই থ'ব ঠিক আছে সিদ্ধান্ত বাবা দেউতাক এটা ফোন কৰাচোন এইটো এই জানা দত্ত আজি আচলতে মোৰ জীৱনৰ এটা খুব সুন্দৰ দিন আৰু এই দিনটো মই সকলোৰে লগত অফিচৰ সকলোৰে লগত চেলিব্ৰেট কৰিব বিচাৰো জানবি তুমি এটা কাম কৰা এয়া মিঠাই লোৱা অফিচৰ সকলোকে ভগাই দিয়া অ'কে স্যার হ'ব হ'ব মা কৈছিলো নহয় সৰি দিয়া কলোৱে দেখোন মই বহুত টেনচনত আছিলো নাও স্মাইল থেংক ইউ আচ্ছা কাৰ্গি এতিয়াৰ পৰা আমাৰ চব প্ৰব্লেম চল্ভ এতিয়াৰ পৰা মই দেউতাক যিকোনো বস্তুৱে বিচাৰিব পাৰোঁ আৰু মই কি বিচাৰিম জানা তোমাক তোমাক মোৰ নিজৰ কৰি অ' গাৰ্গি আই লাভ ইউ ই আমাৰ একমাত্ৰ সন্তান ইয়াক লৈ আমাৰ সকলো সপোন সকলো কল্পনা অথচ ই আমাক আপোন বুলিয়েই নাভাবে আপুনি এবাৰ কি কৈছে মই একো ধৰিব পৰা নাই নহলে ইমান ডাঙৰ কথা এটা সি আমাৰ পৰা লুকুৱাই থব পাৰেনে সি ইমান দিনে আমাক ফাঁকি দি থকা নাই ফাঁকি অ ফাঁকি